এতিয়ালৈকে হয়তো কোনো এটা বিষয়ত তিনিটা প্ৰজন্মই একেলগে থিয় হৈ গালি কাকো দিয়া নাই। আৰু এখন ফিল্ম আহিছে, যিখন ফিল্মক তিনিটা প্ৰজন্মই একেলগে গালি দি আছে, কাৰণটো আপোনালোকে অলপ পিছত গম পাব। তিনিটা প্ৰজন্মই একেলগে গালি দিয়া চিনেমাখনৰ নামেই হৈছে আদিপুৰুষ। নমস্কাৰ, আজি মই এনেকুৱা এটা মানে টপিকত বা এনেকুৱা এটা টপিকক লৈ কথা পাতিব ওলাইছোঁ যিটো বৰ্তমান সময়ত অতিকৈ মানে কণ্ট্ৰভাৰ্চিয়েল হৈ আছে, মানে বহুত বেছি চৰ্চা হৈ আছে এই বিষয়টোক লৈ। আৰু চৰ্চা মানে গঠনমূলক সমালোচনা, আৰু হয়তো এনেকুৱা সমালোচনা হোৱা উচিতো হয়। তো মোৰ বোধেৰে মই মোৰ বিবেচনাখিনিৰে মই যিখিনি পাৰোঁ মোৰ সামান্য বোধ শক্তিৰে মই আপোনালোকক মানে জনাম, মোৰ চেষ্টা কৰিম জনাবলৈ। এই যে আদিপুৰুষ নামৰ চিনেমাখন বৰ্তমান চলি আছে,